নমস্কাৰ আৰু স্বাগতম জনাইছো আপুনি চাই আছে এই মুহূৰ্তত লাইভ আৰ জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ হৈছে জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ হেনাৰ দললৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীৰ এই নিৰ্বিচাৰ গুলীচালনা জম্মু কাশ্মীৰৰ ডোডা জিলাৰ দেছা বনাঞ্চলত এই ঘটনা আৰু সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছে এগৰাকী সেনা বিষয়াসহ তিনিগৰাকী সেনা জোৱান সোমবাৰে নিশা প্ৰায় ন বজাত সেনাৰ এটা দললৈ লক্ষ্য কৰি ভয়ংকৰ আক্ৰমণ আৰম্ভ কৰিছিল সন্ত্ৰাসবাদীৰ দলে ভাৰতীয় সেনা আৰু জম্মু কাশ্মীৰ আৰক্ষীৰ এক যৌথ অভিযানৰ সময়তে আত্মগোপন কৰি থকা সন্ত্ৰাসবাদীৰ দলটোৱে অতৰ্কিতে আক্ৰমণ আৰম্ভ কৰাত কেইবাগৰাকীও সেনা জোৱান আহত হয় পৰৱৰ্তী সময়ত আহত আটাইকেইজন সেনা জোৱান আৰু বিষয়াৰ মৃত্যু ঘটে সেনাই প্ৰকাশ কৰা তথ্য অনুসৰি দেছা বনাঞ্চলৰ উৰাবাগীত সন্ধ্যা 7:45 আৰম্ভ হৈছিল সেনা আৰু জম্মু কাশ্মীৰ আৰক্ষীৰ অভিযান এই অভিযানৰ সময়তে নিশা 9 বজাত সেনাৰ দলটোক আক্ৰমণ কৰে সন্ত্ৰাসবাদীয়ে প্ৰায় 20 মিনিটতকৈও অধিক সময় ধৰি দুয়োপক্ষৰ মাজত চলে প্ৰচণ্ড গুলীয়াগুলি ইতিমধ্যে অঞ্চলটো সেনাই ঘেৰি ধৰিছে অভিযান অব্যাহত আছে অতিৰিক্ত সেনাৰ দলো নিয়োগ কৰা হৈছে ঘটনাস্থলীত ভাৰতীয় সেনাৰ 16 কপছে চলাইছিল অভিযান উল্লেখযোগ্য যে 16 কপছ হৈছে ভাৰতীয় সেনাৰ বিশেষ অভিজ্ঞতা সম্পন্ন এটা গোট যিয়ে নিশাৰ ভাগতো অভিযান চলোৱাত অত্যন্ত পাৰ্গত আৰু জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ ধাৰাবাহিক এই আক্ৰমণ অব্যাহত আছে কাঠুৱা আক্ৰমণৰ পিছতে সন্ত্ৰাসবাদীৰ দ্বিতীয়টো ভয়ংকৰ আক্ৰমণৰ ঘটনা ভাৰতীয় সেনাৰ ওপৰত আক্ৰমণ কৰিছে আকৌ সন্ত্ৰাসবাদীয়ে যোৱা সপ্তাহত জম্মু কাশ্মীৰৰ কাঠুৱাত সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছিল 5গৰাকী সেনা জোৱান 12জন সেনা কঢ়িয়াই অনা এখন বাহনৰ ওপৰত সন্ত্ৰাসবাদীয়ে আৰম্ভ কৰিছিল নিৰ্বিচাৰ গুলীচালনা এই ঘটনাত 5গৰাকী সেনা জোৱানৰ মৃত্যু ঘটিছিলে বিপৰীতে আহত হৈছিলে আন 5গৰাকী সেনা জোৱান সেনাৰ দুখন বাহনলৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীয়ে আক্ৰমণ কৰিছিল সন্ত্ৰাসবাদীৰ দলে গ্ৰেনেড নিক্ষেপ কৰিছিলে সেনাৰ বাহনলৈ লক্ষ্য কৰি গুলী আৰম্ভ কৰিছিলে চলাবলৈ একেদৰে পুঞ্চ আৰু ৰাজৌৰি জিলাতো সংঘটিত হৈছিল কেইবাটাও সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনা বিগত 32 মাহত জম্মু অঞ্চলত 40জনতকৈও অধিক সেনা জোৱানৰ মৃত্যু ঘটিছে সন্ত্ৰাসবাদীৰ আক্ৰমণত শেহতীয়াকৈ জম্মু কাশ্মীৰৰ 10খন জিলাত দ্ৰুত গতিত বৃদ্ধি পাইছে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপবোৰ